কংগ্রেসর তো করাপশন তো একদম গ্রাসরুট লৈকে আছে সাধারণ পঞ্চায়েতৰ টিকেট এটা দিলেও পয়সা দিয়া দি কিন্তু মহাত্মা গান্ধী আজি যদি থাকিলে হয় তেখেতেও সাগে বিজেপিকে সমর্থন ইমান দিনৰ ৰাজনৈতিক কালত এতিয়াও কাৰ প্ৰতি আমাৰ খুব বা খং এটা আছে ৰকিবুল হুসেন ডাঙৰিয়া আৰু প্ৰদ্যুৎ বৰদলৈ যদি ৰকিবুল হুসেন আৰু প্ৰদ্যুৎ বৰদলৈ কংগ্ৰেছত নাথাকিলে হয় হয়তো আপুনি কংগ্ৰেছ নেৰিলে হয় ৰাহুল গান্ধী আছিলে নহয় আৰু ৰাহুল গান্ধী থকালৈকে কংগ্ৰেছত মোৰ নিচিনা চিন্তাধাৰাৰ মানুহে ৰাজনীতি কৰিব পাৰিব বুলি মই নাভাবোঁ ফেসবুকত যেটা আপোনাক ষ্ট্ৰল কৰে আপুনি ডলাৰ বগৰী আপুনি সুবিধাবাদী আপুনি ৰাজনীতি অকল কিবা পাবলৈ আহিছে তেখেতসকলক উত্তৰ দিয়ে নেকি নিদিওঁ আপুনি ভাত নেখায় ৰুটি নেখায় বিস্কুট নেখায় ব্ৰেড নেখায় কি খায় কোনোবা এজন যদি ৰাজনীতিক সতীৰ্থক বুলেট ৰাইডটা দিবলগীয়া হয় কোন হ'ব সেই সৌভাগ্য পলিটিকেল পাকঘৰক মোক চাব নাপাহৰিব নীলয় ভট্টাচাৰ্যৰ লগত।